অসমীয়া কোন অৱশেষত বহু জল্পনা কল্পনা চৰ্চাৰ অন্তত অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ হ'বলৈ গৈ আছে সেই অনুসৰি ঊনৈছশ একাৱন্ন চনৰ আগত জন্মা অসমৰ সকলো বাসিন্দাই হ'ব অসমীয়া ঊনৈছশ একাৱন্ন চনৰ আগত জন্মগ্ৰহণ কৰা বা এই ভূখণ্ডত বাস কৰা সকলো ব্যক্তিয়ে ভূমিৰ অধিকাৰ লাভ কৰিব আৰু এই মানুহখিনিৰ কাৰণেহে সকলো ধৰণৰ সংৰক্ষণ ব্যৱস্থা সুৰক্ষিত কৰা হ'ব নিশ্চিতভাৱে ঊনৈছশ একান্ন চনৰ পিছত অহা লোকসকলে ভোটাধিকাৰ পাব হয় কিন্তু মাটি ক্ৰয় বিক্ৰয়েই হওক বা চাকৰিৰ ক্ষেত্ৰতে হওক সকলোতে এটা সীমাবদ্ধ সুবিধাহে লাভ কৰিব নমস্কাৰ দৰ্শকসকল অৱশেষত কোনেও নোৱাৰা কাম এটা কোনেও নকৰা কাম এটা কৰিবলৈ গৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় দুকুৰি বছৰ আগতে যি কাৰণত আঠশ পঁচপন্নগৰাকী তেজাল অসমীয়া ডেকাই প্ৰাণ আহুতি দিছিলে সেই কামটোকে সমাধান কৰিবলৈ গৈ আছে মুখ্যমন্ত্ৰীগৰাকীয়ে আহক বকলা মেলি নাথাকোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰা ঐতিহাসিক সংবাদমেলখনৰ কিয়দংশ আপোনালোকৰ বাবে আগবঢ়াইছোঁ একেলগে চাওঁ আহক তাৰপিছত মই মোৰ অপিনিয়ন আগবঢ়াম যোৱা লখিমপুৰ কেবিনেটত অসম চৰকাৰৰ কেবিনেটত আমি পুংখানুপুংখভাৱে অসম চুক্তি ছয় নম্বৰ দফাৰ ওপৰত জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীয়ে দাখিল কৰা প্ৰতিবেদনখন আমি পুংখানুপুংখভাৱে বিশ্লেষণ কৰিছিলোঁ আৰু এই প্ৰতিবেদনখনৰ যিটো ৰিকমেণ্ডেশ্যন পাৰ্ট আছে এই ৰিক'মেণ্ডেশ্যন পাৰ্টটো যেতিয়া আমি ভাল কৰি চাওঁ তেতিয়া তাত আমি দেখা পাওঁ যে তাত ছিক্সটি চেভেন সৰ্বমুঠ ৰিকমেণ্ডেশ্যন আছে ছিক্সটি চেভেন ৰিক'মেণ্ডেশ্যনৰ কেইটামান ৰিক'মেণ্ডেশ্যন প্ৰচিডিউৰেল প্ৰচিডিউৰেল ৰিক'মেণ্ডেশ্যনখিনি যদি আমি বেলেগ কৰি থৈ দিওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে বাৱন্নটা ৰিক'মেণ্ডেশ্যন ৰাজ্য চৰকাৰৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত পৰে পাঁচ ছয়টা ৰিকমেণ্ডেশ্যন এনেকুৱা ধৰণৰ যিকেইটা কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ যৌথ অধিকাৰৰ ভিতৰত পৰে আৰু কেইটামান ৰিক'মেণ্ডেশ্যন সংবিধান সংশোধন অবিহনে যিকেইটা ৰিক'মেণ্ডেশ্যন ৰূপায়ণ কৰাটো সম্ভৱ নহয় সেয়েহে আমি ৰিক'মেণ্ডেশ্যনবিলাকক তিনিটা ভাগত আমি বিভক্ত কৰিলোঁ আপোনালোকক আমি বাৱন্নটা ৰিক'মেণ্ডেশ্যনৰ এখন লিষ্ট দিব খুজিছোঁ যিখিনি ৰিকমেণ্ডেশ্যন ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিব পাৰিব আৰু ইয়াক কেন্দ্ৰীয় চৰকাৰৰ বিশেষ কৰিবলগীয়া নাথাকে গতিকে আমি এটা সিদ্ধান্ত লৈছোঁ বহাগ বিহুৰ আগতে এই বাৱন্নটা ৰিক'মেণ্ডেশ্যন আমি ইমপ্লিমেণ্টেশ্যন পৰ্যায়লৈকে আমি লৈ যাব খুজিছোঁ অসম চৰকাৰে অত্যন্ত গম্ভীৰতাৰে সৈতে আৰু ঐকান্তিক ইচ্ছাৰে সৈতে ভাৰত চৰকাৰৰ লগত থকা বাকী পোন্ধৰটা ৰিক'মেণ্ডেশ্যনো উপযুক্ত সংবিধান সংবিধান কৰি ইমপ্লিমেণ্ট কৰিব পাৰোঁ তাৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা চলাম ভাষাৰ ক্ষেত্ৰত ৰিক'মেণ্ডেশ্যনকেইটা আমি বৰাক উপত্যকা আৰু ষষ্ঠ অনুসূচী পৰিষদৰ লগত কথা বতৰা পিছতহে সেই অঞ্চলবিলাকত ৰূপায়ণৰ বা ৰূপায়ণ কৰা নকৰাৰ সিদ্ধান্ত ল'ম গতিকে ভাষা সম্পৰ্কীয় ৰিক'মেণ্ডেশ্যনখিনি বৰ্তমান আমি নন ছিক্স চিডিউল আৰু নন বৰাক উপত্যকাত আমি ইমপ্লিমেণ্ট কৰিম যাতে কোনো কাৰণতে আমাৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হ'ব নোৱাৰে ৰূপায়ণ কৰোঁতে আমি ছাত্ৰ সন্থাক বিশ্বাসত লৈ প্ৰয়োজন হ'লে বিপ্লৱ শৰ্মা কমিশ্যনত সদস্য হৈ থকা সকলৰ লগতো পৰামৰ্শ কৰি এপ্ৰিলৰ পোন্ধৰ তাৰিখৰ আগতে আমি বাৱন্নটা ৰিক'মেণ্ডেশ্যন আমি ইমপ্লিমেণ্ট কৰিম এইটো হ'ল আজিৰ প্ৰথম কথা কমিটি আমাৰ আছেই অলৰেডি খালী দুই এটা আলোচনা মোৰ পৰ্যায়ত মই কৰিব লাগিব কাৰণ আমি যিহেতু ফাৰ্ষ্ট যাব খুজিছোঁ কেবিনেট কমিটিয়ে পাতিলে কেতিয়াবা হয় কি আৰু মুখ্যমন্ত্ৰীক সুধিম বুলি কয় গতিকে মেক্সিমাম আলোচনা মোৰ পৰ্যায়তে কৰি ল'ম যাতে আমি দুই হাজাৰ পঁচিছ চনৰ পোন্ধৰ এপ্ৰিলৰ আগতে এই বাৱন্নটা ৰিকমেণ্ডেশ্যন অন্ততঃ আমি ইমপ্লিমেণ্ট কৰিব পাৰোঁ এই বাৱন্নটাত মূলতঃ সেই সংজ্ঞাটোৰ প্ৰয়োজন নাই এই যি বাৱন্ন আপোনালোকে পঢ়িলেই গম পাব যেনেকৈ অসমীয়াক অফিচিয়েল লেংগুৱেজ কৰিব লাগে সেইটোততো সংজ্ঞা নালাগে এই বাৱন্নতাৰ দুটা প্ৰতিবেদনত সংজ্ঞা লাগে আৰু সেই সংজ্ঞাটো মিছন বসুন্ধৰত আমি অলৰেডি গ্ৰহণ কৰি থৈ দিছোঁ যে তিনিটা জেনেৰেশ্যন হ'ব লাগে তিনিটা জেনেৰেশ্যন মানে পয়সত্তৰ বছৰ পঁয়সত্তৰ বছৰ মানে নাইণ্টিন ফিফটি ওৱান গতিকে মাটি বাৰীৰ ক্ষেত্ৰত এতিয়া যিটো বৰপেটাৰ আমি চেপ্তাৰ টুৱেলভ লগালোঁ তাতো তিনিটা জেনেৰেশ্যন গতিকে এক প্ৰকাৰ আমি অসমীয়া শব্দটো মাত্ৰ ব্যৱহাৰ কৰা নাই যাতে বড়ো বা আন মিচিং মানুহ বা আন মানুহে বেয়া নাপায় কিন্তু কামটোতো আমি সেইটোৱেই কৰি আছো তিনিটা জেনেৰেশ্যন তিনিটা জেনেৰেশ্যন মানে পয়সত্তৰ বছৰ মাইনাছ কৰক নাইনটিন ফিফটি ওৱান আমি সংজ্ঞা সেইটোৱে লৈছোঁ সংজ্ঞা আমি একো বদলোৱা নাই এই বাৱন্নটা ৰিকমেণ্ডেশ্যন ইমপ্লিমেণ্ট কৰিব যাওঁতে পাঁচটা বা চাৰিটাত সংজ্ঞাৰ প্ৰয়োজন হ'ব আৰু যিটো সংজ্ঞা দিছে আমি সেইটোৱে গ্ৰহণ কৰিম আমাৰ কোনো আপত্তি নাই তাত এটা সংজ্ঞা দিছে যে মিউনিচিপাল এৰিয়া বাদ দি কেই অসম চৰকাৰে কিছু ৰেভিনিউ ব্লকত মাটি কিনা বেচা অনলি নাইনটিন ফিফটি ওৱানৰ মানুহৰ মাজত সীমাবদ্ধ ৰাখিব লাগে আমি সেইটোৱে মানিম কাৰণ তেওঁলোকে দুটা কথা কৈছে যে মিউনিচিপাল এৰিয়াটো বাদ দিব লাগে আৰু কেইটামান ৰেভেনিউ ব্লক তেওঁলোকে হয়তো ইংগিত কৰিছে কোনকেইটা ৰেভিনিউ ব্লক নামকেইটা লিখি দিয়া নাই এতিয়া আমি আচুৰ পৰা বুজি ল'ম যে কোনকেইটা ৰেভিনিউ ব্লক বুজোৱা হৈছিল আমি আইনখন লৈ আহিম বিধানসভাত পোন্ধৰটা পোন্ধৰটা ৰিকমেণ্ডেশ্যনৰ ক্ষেত্ৰত কেন্দ্ৰক লাগিব এটা ৰিক'মেণ্ডেশ্যনৰ ক্ষেত্ৰত থ্ৰী ছেভেণ্টি ওৱানত অসম সোমাব লাগিব যিটো পাৰ্লিয়ামেণ্ট আৰু এচেম্বলি চিট ৰিজাৰ্ভেশ্যন সেইটো কাৰণে এতিয়া আমি কেন্দ্ৰীয় চৰকাৰৰ লগত এটা আলোচনাত আমি মিলিত হ'ম লাগিলে মই প্ৰয়োজনত ত্ৰিপাক্ষিক আলোচনাও কৰোঁ আমাৰ লক্ষ্য হ'ব যাতে সোনকালে হৈ যায় চাকৰি সংৰক্ষণটো ছুপ্ৰিম ক'ৰ্টে কৈ থৈছে নহ'ব বুলি কাৰণ তাতে কৈছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিত ফিফটিৰ ওপৰত যাব নোৱাৰে সেইটো আইনজ্ঞৰ পৰামৰ্শ ল'ব লাগিব যে এইটো কেনেকৈ হ'ব পাৰে কিন্তু অসমত ৰাজ্যৰ চৰকাৰৰ চাকৰিখিনি আমি সংৰক্ষণ কৰি দিম আমাৰ যিখিনি অসম গৰ্ণমেণ্টৰ ওচৰত যাৰ একাউণ্টচনৰ কাগজ নাই কিন্তু অথেণ্টিক অসমীয়া তেওঁলোকৰ ক্ষেত্ৰত আমি প্ৰভাইডেড প্ৰভাইডেড কৰিব লাগিব ধৰক এজন মিচিং মানুহৰ তেওঁ একদম চৰত আছিলে চৰ মানে সেই সময়ত একাউণ্টৰ তেওঁৰ লগত কোনো কাগজ নাই কিন্তু তেওঁ চিডুল টাইপ গতিকে তেওঁৰ পৰা কাগজ বিচৰাৰ প্ৰয়োজন নাই তেওঁক আমি ডিম টু বি আছামিজ কৰি থ'ব পাৰোঁ গতিকে এই ক্ষুদ্ৰ ক্ষুদ্ৰ কথাবোৰ যাতে ই কোনো বিভেদৰ বীজ নিশিছে ক্ষুদ্ৰ ক্ষুদ্ৰ কথাবিলাক আমি আচুৰ লগত পাতি লওঁ বৰ্তমান আমি যিখিনি কাম হাতত লৈছোঁ বা আমি যিখিনি কাম অহা বিধানসভাত আৰু ভূমিৰ ওপৰত কৰিব গৈ আছোঁ সেইখিনি ব্ৰহ্ম কমিটি আৰু বিপ্লৱ শৰ্মা কমিটিৰ দুই ষ্টেপ বা তিনি ষ্টেপ আগত আমি কৰি আছোঁ আমি যদি কৰিব খোজোঁ কোনোবা মিয়া বঙালী মানুহ বা বিহাৰী মানুহ বা মাৰোৱাৰী মানুহৰ পৰা ৰিয়েকশ্যন অহাতকৈ জনজাতীয় লোকৰ পৰা ৰিয়েকশ্যন আহে এতিয়াই মই যদি কওঁ বড়োলেণ্ডত কৰিম কালি আপছুৱে ষ্টেটমেণ্ট দিব যে আমিতো অসমীয়া নহয় আমি বড়োহে এতিয়া তাক ককাব লাগিব যে বড়ো অসমীয়া শব্দটো বাদ দিয়ক অ আই বুলি লিখক অৰিজিনেল ইনহেবিটেঞ্চ সেই মডিফিকেশ্যনখিনি কৰা আৰু কোৱাৰ সাহসটো থাকিব লাগিব এতিয়া যদি অসমীয়া শব্দটোৰ ওপৰত জোৰ দি থাকে নহ'ব অই বুলি কৈ দিলে যে অৰিজিনেল ইনহেবিটেঞ্চ অফ আছাম বুলি ক'লে তাত বড়ো আহি গ'ল কিন্তু আপুনি যদি কৈ থাকে নহয় অসমীয়া লিখক তেতিয়াহ'লে বড়ো মানুহেতো কেতিয়াও নামানিব আমি অসমীয়া বুলি এতিয়া এটা বিপ্লৱ শৰ্মা কমিটিত এটা ৰিকমেণ্ডেশ্যন আছে আপোনালোকে পঢ়িলে দেখাব আমি মানি লৈছোঁ কিন্তু আছোঁ আৰু আপছুহে কথা পাতিব লাগিব কি আছে তাতে ফ'ৰ লেংগুৱেজ পলিচি ইমপ্লিমেণ্ট কৰিব লাগে অসমত ফ'ৰ লেংগুৱেজ মানে কি যে আমি হিন্দী পঢ়িলোঁ অসমীয়া পঢ়িলোঁ ইংৰাজী পঢ়িলোঁ চতুৰ্থ ভাষাটো আমি কি পঢ়িম অসমীয়া মানুহখিনিয়ে ক'ব যে ঠিক আছে আমি বড়োটো পঢ়িম কিন্তু বড়ো সাহিত্য সভাই মোক আহি কৈ গৈছে যে আমি অসমীয়া কোনো কাৰণতে নপঢ়োঁ এতিয়া এতিয়া যদি আপুনি ফ'ৰ লেংগুৱেজ বিপ্লৱ শৰ্মা কমিটিলৈকে যায় তেতিয়াহ'লে আকৌ আমাৰ ভিতৰতে সংঘাত হ'ব গতিকে আমি কি কৰিব লাগিব আছুৱে ক'ব যে বিপ্লৱ শৰ্মাই ফ'ৰ লেংগুৱেজ দিছে কিন্তু যেতিয়ালৈকে আছু আপচুৰ মাজত ঐকমত নহয় তেতিয়ালৈকে আমি তিনি লেংগুৱেজত চলি থাকোঁ কিন্তু যদি বৰাক উপত্যকা আৰু বড়োলেণ্ডৰ মানুহখিনিয়ে অনুভৱ কৰে যে আমি অসমীয়া ভাষাটো জাপি দিব খুজিছোঁ তেওঁলোকে আপত্তি কৰে কিন্তু মৰমেদি কথা পাতিলে হয়তো মানি ল'ব কথাটো তেনেকুৱা ধৰণৰ গতিকে সমস্যাবিলাক আমি ভাবোঁ যে আমাক কোনোবা মাৰোৱাৰী মানুহে কৰিব দিয়া নাই বঙালী মানুহে দিয়া নাই বিহাৰী মানুহে দিয়া নাই তাত নহয় সমস্যাটো আমাৰ ঘৰৰ ভিতৰত কাৰণ এখন বহুৰঙী সমাজ আজি যদি মই কওঁ যে ফিফটি ওৱান হ'ব কাগজ ফিফটি ওৱান এটা আপুনি মোক কবু চাপৰিত থকা মিচিং মানুহজনে কি কাগজ লৈ আহিব ফিফটি ওৱানৰ চেঞ্চাছ তাত গোটেই পোৱা নাছিলে এখনো দলিল নাই গোৰ্খা মানুহজনে য'ত তাত গাখীৰ পুহি আছিল তেওঁৰ কি কাগজ আছে তেওঁতো একো কাগজ নাই চাহ বাগিচা তেতিয়ালৈকেতো বাগানৰ পৰা তেওঁলোক ওলাবই পৰা নাছিলে সেইকাৰণে এন আৰ চিৰ সময়ত ছুপ্ৰিম কোৰ্টে অৰ্ডাৰ কৰি দিছিলে যে কিছুমান কমিউনিটি আমি কাগজ সুধিব নালাগে দে আৰ ডিম টু বি আছামে এছ টি খিনি এছ চিখিনি টি ট্ৰাইবখিনি এনেকৈ বনাই দিছিল সেইকাৰণে এন আৰ চিৰ প্ৰক্ৰিয়াত এই অসুবিধাবোৰ হোৱা নাছিল বিপ্লৱ শৰ্মাৰ ৰিপ'ৰ্টত সেই কথাখিনি আপাতত দৃষ্টিত নাই কিন্তু আচুৰ লগত কথা পাতিলে কিন্তু আছো এগ্ৰী কৰিব কাৰণ এইটো চুপ্ৰিম কোৰ্টতে আছো এগ্ৰী কৰি থৈ দিছিল কথাটো এইটোৱে যে আমি যদি প্ৰেগমেটিক হওঁ অলপ অলপ এৰু অলপ অলপ ধৰোঁ তেতিয়াহ'লে এই কমিটিক ৰিকমেণ্ডেশ্যন ইনক্লুডিং সংবিধান সংশোধনী সম্ভৱ হ'ব আই এম আই এম গোৱিং শ্লি আই হেভ গিভেন টাস্ক বাই ফিফটিন এপ্ৰিল চ' ফিফটিন এপ্ৰিললৈকে বহুত পাৰ হৈ যাব বাট বিধানসভা ইলেকশ্যনৰ আগতে এই বাৱন্নতাটো হ'বই আৰু কেন্দ্ৰীয় চৰকাৰৰ লগতো এটা সন্মতিলৈকে অহাৰ বাবে মডেলিটিজ এটা অহালৈকে আমি চেষ্টা কৰিম বাকী পোন্ধৰটাৰ ক্ষেত্ৰতো বাকী পোন্ধৰটাও আমি প্ৰত্যাখ্যান কৰা নাই অলপ এৰা ধৰা কৰি বাকী পোন্ধৰটাও আমি লৈ যোৱাৰ প্ৰচেষ্টা কৰি আছো দৰ্শকসকল আজিৰ কিছু প্ৰজন্মই হয়তো অসম আন্দোলনৰ গুৰুত্ব উপলব্ধি কৰিব নোৱাৰিব যিহেতু তেওঁলোক সেই সময়ত নাছিলে কিন্তু আমি যিসকলে পাই আহিছোঁ সেই অসম আন্দোলনৰ বিভীষিকাময় দিনবোৰ তেওঁলোকৰ কাৰণে এই চুক্তিৰ তাৎপৰ্য বৰ্ণনা কৰিব নোৱাৰা এই চুক্তিখনৰ কাৰণেই আঠশ পঁচপন্নগৰাকী অসমৰ তেজাল যুৱকে প্ৰাণ আহুতি দিছিলে নিৰ্মমভভাৱে চৰকাৰী যন্ত্ৰই ৰাষ্ট্ৰ যন্ত্ৰই তেওঁলোকক হত্যা কৰাই নহয় আৰু কত যে যুৱক যুৱতীক পংগু কৰিছিলে কতজন পুত্ৰ হাৰা হৈছিলে কতজন মাতৃহাৰা হৈছিলে ইমান এটা বিভী কাময় আন্দোলনৰ অন্ত পৰিছিল এখন ত্ৰিপাক্ষিক চুক্তি ৰাজ্যত স্বাক্ষৰ কৰিছিল আন্দোলনকাৰীৰ হৈ প্ৰফুল্ল মহন্ত ভিগু ফুকন আদিয়ে আৰু কেন্দ্ৰত আছিলে ৰাজীৱ গান্ধী সেই চুক্তিখন আজিলৈকে ৰূপায়িত নহ'ল আনকি আন্দোলনকাৰী নেতৃত্বই দুবাৰকৈ একেৰাহে চৰকাৰ গঠন কৰিলে তথাপি তেওঁলোকেও অপাৰগ হ'ল এই চুক্তিখন ৰূপায়ণ কৰিবলৈ তাৰপিছত কংগ্ৰেছ চৰকাৰে একেৰাহে তৰুণ গগৈৰ নেতৃত্বত তিনিটাকৈ কাৰ্যকাল অসমত শাসন চলালে কেন্দ্ৰত মনমোহন সিঙে দহ বছৰ কৰিলে তেওঁলোকৰ দিনতো এইখন স্পৰ্শ কৰিয়ে চোৱা নহ'ল এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই চুক্তিখন ৰূপায়ণ কৰিবলৈ ওলোৱা কাৰ্য সঁচাকৈ আমাৰ বাবে অতিকৈ আদৰণীয় অসমত ভালপোৱা প্ৰতিগৰাকী মানুহে নিশ্চয় মুখ্যমন্ত্ৰীগৰাকীয়ে এনে পদক্ষেপক আদৰণি জনাব আমিও আদৰণি জনাইছোঁ আমি আশা কৰিম ঘোষণা কৰা মতে পঁচিছ চনৰ পোন্ধৰ এপ্ৰিলৰ আগতে এই বাৱন্নটা ৰেকমেণ্ডেশ্যন কাৰ্যকৰী হওক তাৰপিছত বাকী থকাবিলাকো কেন্দ্ৰীয় চৰকাৰৰ হাতে লগ লাগি অসম চৰকাৰে কৰিবলৈ সমৰ্থ হওক প্ৰথম কথা আগ্ৰহ লাগিব সততা লাগিব বিষয়টোৰ প্ৰতি নিষ্ঠা লাগিব তেতিয়া নিশ্চয় সফল কাম হ'ব পৰা যাব আপোনালোকে কি কয় কমেণ্ট বক্সত জনাব আজিলৈ এৰিছোঁ ধন্যবাদ